মহানগরীর বিভিন্ন স্থানত আপুনি এই মেশিন সমূহ দেখিছে কিহৰ বাবে স্থাপন করা হৈছিল এই সমূহ মেশিন সেই কথাও আপুনি জানে পিছে নাজানে নেদেখে মহানগরীর উন্নয়ন বিভাগে কুটিটকিয়া আসনিরে গুৱাহাটী মহানগরীর বিভিন্ন স্থানত বছৰৰ পূৰ্বে এনে ধৰণৰ ৱাটাৰ মেচিন আপুনিও হয়তো দেখিছে আপোনাৰো হয়তো চিনাকি পিছে এই ৱাটাৰ মেচিনলৈ পানী বিচাৰি আহিলে আপুনি কিন্তু হ'ব নিৰাশ কাৰণ এই ৱাটাৰ মেচিনসমূহ এতিয়া এটা বিকল যন্ত্ৰ স্মাৰ্ট চিটিৰ অংশবিশেষ কোটিটকীয়া ৱাটাৰ এটিএম এতিয়া সকলো একো একোটা বিকল যন্ত্ৰ কোটি কোটি টকা ব্যয়েৰে মহানগৰীৰ বিভিন্ন স্থানত স্থাপন কৰা হৈছিল ৱাটাৰ এটিএমসমূহ ৰাজহুৱা বিভিন্ন স্থানত গুৱাহাটীবাসীক বিশুদ্ধ খোৱাপানী যোগানৰ ব্যৱস্থা কৰিছিল জিএমডিয়ে কোটি টকীয়া ব্যৱস্থা হ'ল ঠিকেই পিছে সুবিধাহে নহ'ল মহানগৰবাসীৰ মুকলিৰ কিছুদিন পিছৰে পৰাই বছৰ বছৰ ধৰি এইদৰেই বিকল হৈ পৰিৰল এইসমূহ যন্ত্ৰ কোটি টকা পানী হ'ল ৰাইজেহে নাপালে পানী ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতো গা নলৰে গুৱাহাটী উন্নয়ন বিভাগৰ গান্ধী মণ্ডপতো একেই দৃশ্য গান্ধী মণ্ডপ চাবলৈ প্ৰতিদিনে আহে বহু পৰ্যটক আজিও আহিল এইসকল লোক পিছে গান্ধী মণ্ডপ চাবলৈ আহি এটুপি পানী বিচাৰি হাহাকাৰ হাবাথুৰি খাবলগীয়া হৈ খুব উজাৰিছে এইসকল লোকে এটুপা পানী পালে ভাল লাগে চবৰে আৰু আমাৰে পিয়াহ লাগি আছে আমি মই এইখিনি ফটোটো দেখি মই কৈছোঁ ইয়াতে পানী পাম ব'লক এওঁ কৈছে চাওঁচোন ৰ'বা পাওঁনে নেপাওঁ এতিয়া আপুনি দেখাক আপোনাক দেখা পাই ক'লোঁ গম পালোঁ যে ইয়াত একোৱেই নাই ওপৰলৈ উঠি আহিছোঁ এতিয়া ডিঙি শুকাই গৈছে পানী অকণমান নাই ইয়াত যদি আমাৰ লগত নানিলোঁ হয় কি কৰিলোঁ হয় বাৰু বহুত অসুবিধা হ'ল হয় গান্ধী মণ্ডপক পৰ্যটকৰ বাবে আৰু অধিক আকৰ্ষণীয় কৰাৰ ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীয়ে গান্ধী মণ্ডপত অনুষ্ঠিত হৈছিল কেবিনেট বৈঠকো কিন্তু ঘোষণাতে সকলো দায়িত্ব সামৰে ৰজা ঘূৰিয়াই একেদৰে জাতিৰ পিতাৰ স্মৃতিত আজি পালন কৰা হৈছে ৰাষ্ট্ৰীয় শ্বহীদ দিৱস তাৰ বিপৰীতে গান্ধী মণ্ডপত দেখা নগ'ল চৰকাৰ প্ৰশাসনৰ কোনো কাৰ্যসূচী জাতিৰ পিতা সোঁৱৰি গান্ধী মণ্ডপলৈ একাংশ লোক আহিল ঠিকেই পিছে গান্ধী মণ্ডপৰ পৰিৱেশে নিৰাশ কৰিলে এইসকল লোকক পানীৰ প্ৰব্লেমটোৱে নহয় শৌচ পেচাব কৰা বা অন্য ধৰণৰ বস্তুবিলাকো সেই বিকল হৈয়ে আছে এখেত আহিছে আমাৰ ডিব্ৰুগড়ৰ পৰা তেখেতক আমি লৈ আহিছোঁ দেখুৱাবলৈ আমাৰ ঘৰৰ সম্পত্তি চাই লওক কিন্তু এই অৱস্থা দেখুৱালে কি দেখুৱাম পানী পিয়া লাগি আছে পানী খাম খাম লাগি আছে কিন্তু খাবলৈ পোৱা নাই বেয়া লাগিছে কেমেৰা পাৰ্চন মল্লিকাৰ সৈতে সুভানা চৌধুৰীৰ ৰিপৰ্ট DY365